নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল TNA মানে টেক নিউজ ইন এছামিজ উইথ মিণ্টু শৰ্মালৈকে স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক ভালে আছে আৰু নিশ্চয় মোৰ ভিডিঅ'বোৰ চাই আছে আৰু যেতিয়া ভিডিঅ'বোৰ আপোনালোকে চাই তেতিয়া ভাল লাগে ভিডিঅ'বোৰ কেৱল আপোনালোকে লাইক কৰিব কমেণ্ট কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব আনৰ লগতো আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি চেনেলটোৰ লগত জড়িত হৈ থাকিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে চাব পাৰে ঠিক আছে সো তাৰপিছত আৰু এটা কথা মই আপোনালোকক কৈ দিওঁ সেইটো হ'ল মোৰ চেনেলটোত স্পেচিয়েলি আপোনালোকে টেকনিকেল বস্তুৰ আনবক্সিং টেকনিকেল নলেজ তাৰ বাহিৰে ধৰক জগতৰ বাকী মানে ধৰক যিবোৰ ধৰণৰ নিউজ থাকে টেকনিকেলো হ'ব পাৰে এনভাইৰনমেণ্টৰ লগতো জড়িত হ'ব পাৰে ছায়েন্সৰ লগত জড়িত হ'ব পাৰে এনেকুৱা বিভিন্ন ধৰণৰ মই বস্তুৰ ওপৰত মানে ৰিলেট কৰি ভিডিঅ'বোৰ বনাওঁ চ' মেক্সিমাম ভিডিঅ' আপোনাৰ ধৰক টেকন'লজি ৰিলেটেড হ'লেও তাৰে ভিতৰত কিছু ভিডিঅ' আপোনাৰ এনেকুৱা নিউজ চেনেল মানে নিউজ টাইপৰ অলপমান তেনেকুৱা হ'ব পাৰে এনেকুৱা ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব বেলেগ ধৰণৰ ইনফৰমেশ্যন আপোনালোকে মোৰ চেনেলটোৰ পৰা পাব চ' আশা কৰোঁ আপোনালোকে চেনেলটো মোৰ চাই থাকিব ঠিক আছে চ' পলম নকৰি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক চ' আজিৰ ভিডিঅ'টো বেচিকেলি এটা প্ৰডাক্টৰ ওপৰতে যিটো মই এমেজনৰ পৰা পাৰ্চেছ কৰিছোঁ 99 ৰুপিজত বা 100 ৰুপিজত আপুনি এমাজনৰ পৰা কেনেকুৱা বস্তু পাব পাৰে চ' দেৰি নকৰোঁ ভিডিঅ'টোলৈকে আগবাঢ়োঁ আৰু বস্তুৰ আনবক্সিং চাই লওক তাৰপিছত আপোনালোকে বস্তুৰ ওপৰত অভাৰঅল এটা আইডিয়া পাই যাব moment of truth এইটো প্ৰডাক্টৰ পেকিং কোৱালিটি ইমান এটা মই ভাল বুলি নকওঁ মানে ধৰক চলি যায় আৰু এনেকুৱা ৰাস্তাৰ ছাইডতো এনেকুৱা প্ৰডাক্ট বেছি থাকে গতিকে পেকেটৰ কোৱালিটি মই ইমান ভাল বুলি নকওঁ তথাপিতো 99 ৰুপিজত যিটো আহিছে সেই হিচাপততো আৰু কি ক'ম আৰু নহয় জানো গতিকে আহক এইটো পেকেট আমি চাইড কৰোঁ আৰু এই প্ৰডাক্টটো আমি খুলি কেনে চাওঁ ঠিক আছে চ' প্ৰডাক্টটো আপোনাৰ হয় এনেকৈ অপেনিং হ'ব তো ফাইনেলি এইটো হ'ল প্ৰডাক্ট ঠিক আছে এইটো হ'ল মাল্টিপাৰ্পাছ ক্লিনিং ব্ৰাছ চ' ইয়াতে কি বস্তু চাই আছোঁ চ' ফাইনেলি এইটো দেখিলোঁ যে এইটো এনেকৈ ৰিমুভ কৰিব পাৰি ঠিক আছে চ' এইডাল মেইনলি ক্লিনিং ব্ৰাছ গতিকে আপোনাৰ যদি লেপটপৰ কীবৰ্ড লেতেৰা হৈছে এক্সটাৰ্নেল কীবৰ্ড লেতেৰা হৈছে বা নিজৰ ডেস্কটপৰ যদি কিবা কিবি ক্লিন কৰিব লাগে চ' এইটো বস্তু আপোনাৰ কামত আহিব ঠিক আছে ছেকেণ্ড হ'ল আপোনাৰ মই ইয়াৰে ডেমো ভিডিঅ' চাইছিলোঁ চ' এইটো এনেকৈ অ'পেন কৰিব পাৰি ৰ'টেট কৰি এই বস্তু মেইনলি এইটো কি কাৰণে কৰা হয় ধৰক আপোনাৰ লেপটপৰ কীবৰ্ডৰ ছাইডত বা আপুনি লেপটপ ক্লিন কৰিছে তেনেকুৱা সময়ত ধৰক চুকে কোণে যদি কিবা বস্তু সোমাই আছে চ' সেইটো আপুনি খুচৰি উলিয়াবৰ কাৰণে এইটো আৰু তাৰ সৰু এডাল ব্ৰাছ এডালো আছে চ' সেনেকুৱা চুককোণ চাফ কৰিবৰ কাৰণে চেঞ্চিটিভ বস্তু যদি চুককোণ চাফ কৰিব লাগে তেতিয়াহ'লে এই বস্তুটো ইউজ কৰিব পাৰে ঠিক আছে এইটো আৰু ফাৰ্ডাৰ অ'পেন কৰিব পাৰিম কৈছোঁ অ'কে চ' এইটো আৰু এটা বস্তু আছে ইয়াত ঠিক আছে এইটো বস্তু মেইনলি আপোনালোকে চাব পাৰে চ' এইটো বস্তু চাগে মোৰ অনুমান আমাৰ যে হেডফোন থাকে বা TWS হেডছেট থাকে বা লেপটপৰ যিবোৰ চাৰ্জিং পৰ্ট আছে বা মোবাইলৰ চাৰ্জিং পৰ্ট তেনেকুৱা ঠাই চাগে ক্লিনিং কৰিব এইটো বস্তু দিয়া হৈছে ফাইনেলি এইটো এটা কি পুলাৰ মানে আপোনাৰ যিবোৰ মেকানিকেল কীবৰ্ড থাকে মেকানিকেল কীবৰ্ডৰ কীবোৰ নৰ্মেলি কি হয় আমি খুলিব পাৰোঁ খুলি চাফ কৰিব পাৰোঁ চ' সেইটো পাৰপজত আমি এইটো কি পুলাৰ ইউজ কৰোঁ চ' মেকানিকেল কীবৰ্ডৰ কি আপুনি অ'পেন কৰিবৰ কাৰণে এইটো বস্তু ইউজ কৰিব পাৰে গতিকে মোৰ হিচাপত 99 ৰুপিজত যে ইমানকেইটা বস্তু দিছে মেইনলি আপোনাৰ মেকানিকেল কীবৰ্ডৰ কাৰণে আমি এইটো ইউজ কৰিব পাৰোঁ নৰ্মেল আপোনাৰ ক্লিনিঙৰ পাৰপজত এইটো ইউজ কৰিব পাৰোঁ ইয়াতে আপোনাৰ চুককোণ খুচৰি কেনে চাফ কৰিব পাৰে সেইটো পাৰপজত এইটো দিয়া হৈছে ইয়াতে সৰু এডাল ব্ৰাছ আছে ঠিক তেনেকৈ এইটো আপোনাৰ হেডফোন বা চাৰ্জিং পৰ্ট চাফ কৰিবৰ কাৰণে এইটো আৰু এইটো ধৰক লেংথ আপোনাৰ এক্সটেণ্ড কৰিব পাৰি ব্ৰাছডাল ইয়াতে ঠিক আছে চ' আপুনি ইয়াৰে ব্ৰাছৰ লেংথটো এক্সটেণ্ড কৰিব পাৰে গতিকে 99 ৰুপিজত এইখিনিয়ে বস্তু আশা কৰোঁ আপোনালোকৰ আনবক্সিংটো চাই ভাল লাগিল আৰু ইয়াতকৈনো কি এক্সপেক্ট কৰিব আজিৰ যুগত 99 ৰুপিজত নহয় জানো